অহাকালিলৈ মনোনয়ন পত্ৰ দাখিল কৰা হ'ব আৰু মই প্ৰথমতে ধন্যবাদ জনাইছোঁ আমাৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাজীক তাৰপিছত আমাৰ অমিত শ্বাহজীক অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ভৱেশ কলিতা ডাঙৰীয়াক সকলক মই ধন্যবাদ জনাইছোঁ পাৰ্টীয়ে কৈছিল ভাল দায়িত্ব এটা দিয়া হ'ব আৰু নিশ্চয় ময়ো ভাবিছিলোঁ যে মই এজন পাৰ্টীৰ কাৰ্যকৰ্তা নিশ্চয় পাৰ্টীয়ে চিন্তা কৰিব আৰু ঠিক তেনেকৈ পাৰ্টীয়ে চিন্তা কৰিলে আৰু ৰাজ্যসভাৰ সাংসদ হিচাপে ইতিমধ্যে প্ৰাৰ্থিত্ব লাভ কৰিছোঁ কালি মনোনয়ন পত্ৰ দাখিল কৰিম মই আশা কৰিছোঁ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মা থাকিব অসমৰ মুখ্যমন্ত্ৰী আৰু সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া থাকিব আমাৰ কেন্দ্ৰীয় মন্ত্ৰী আৰু আমাৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়া উপস্থিত থাকিব মনোনয়ন পত্ৰ দাখিলৰ সময়